রক্ষা করবে নত ধ্বংস হব দেবতার গৌরবে কি বাহ কিয় এনে ধ্বংসৰ কাৰণ প্রভু মাতৃৰ গাঠিত্ব মোচনৰ বাবে গৰুড়ে বিচাৰিছে দুৰ্লভ অমৃতি কিন্তু কদ্দুৰ তনাই নাগগণ অমৰ হোৱাৰ ভয়ত নিদিলো অমৃত মই কৰিলো বিবাদে কিন্তু নোৱাৰিলো দিনিব মই কেই বিনতা নন্দন ভয় নাই দেবেন্দ্ৰ নিমিষতে লুপ্ত পাব বিনতা নন্দন কেনেকৈ নিবা তুমি দেৱতাৰ অমৃত মুখৰ কথা নাই প্ৰয়োজন আমাৰ হয় যুদ্ধ দি দেখুৱা তোমাৰ বলৰ বিক্ৰম পৰিপথ তজস্বৰ আপুনি কিয় আহিলে যুদ্ধক্ষেত্ৰলৈ তোমাৰ লগত যুদ্ধ কৰিবলৈ ময়ো অগ্ৰসৰ ব্ৰহ্মা শিৱ আৰু বাসৱ কৰিলা পৰাজয় নাজানানে বালক ব্ৰহ্মা শিৱ আদি লোকে অমৃত ভক্ষণ কৰে তেন্তে মোৰ সেৱা নিষ্ফল হ'ল নকৰিলা ভক্তৰ চূড়ান্ত হ'ল জনাৰ্দন মাতৃৰ সেৱা আজি মই কালৈকো নকৰিব জননীৰ পদ ধূলি ফিৰে তুলিলাই কদাপি এৰিব নোৱাৰিম তোৱা নাপাব অমৃত ঘূৰি যোৱা নিজ ৰাজ্যলৈ নতু যুদ্ধ কৰা মোৰ লগত তেন্তে হে হওক প্ৰভু সামান্য বালকৰ হাতত হল পৰাজয় ব্যৰ্থ হল মোৰ ধন্য তোমাৰ ৰামকত মনোমত বৰ লোৱা মোৰ আচৰিত প্ৰভু কিয় কয় তেনে কথা মই কৰো জয় আপুনি হ'ল পৰাজয় গতিকে জয় খোৱাজনে পৰাজয় খোৱাজনৰ ওচৰত
কেনেকৈ মাগিব শিক্ষা সেয়ে মুৰাৰী মাগক আপোনাৰ মৰমৰ কবৰ মোৰ ওচৰত তেন্তে মই জীৱৰ মাগো দিবানে বাৰু মিথ্যাবাদী নহয় বিনতাৰ নদী মাগক বৰ নিৰ্দিষ্টমতে শুনা হেৰা বিনতাৰ নন্দন দিয়া এই বৰ্ণ আজিৰ পৰা হোৱা তুমি মোৰ বাহন স্বৰূপ কৃষ্ণ গীতাঞ্জলি মম স্কন্দ দুখী ভূমন্তুরাময় দুখী ভূমন্তুরাময় দুখী এইবাৰে হলমাইছ সেইবাৰে মনোমত বৰদোৱা মোৰ এইবাৰকে মই কৰিম প্ৰদান দেৱৰ দেৱতা আপুনি মহাশক্তিমান তেন্তে আজি মোক এইবোৰ কৰক প্ৰদান আপোনাতকৈ হৈছে মোৰ উচ্চ স্থান সেই বৰকে মই কৰিলো প্ৰদান সহজে মই আপোনাৰ বাহন স্বৰূপ কি মতে সফল হ'ব আপোনাৰ মানুহ থাকিব খগেন্দ্ৰ মূৰ্তি মূৰৰ ওপৰত মোৰ সমান পূজ্য হবা তুমি জগত দেখে প্রভু বালক দিয়ক অমৃত ভোগ লৈ যাওঁ মাতৃদাসত্ব মোচনৰ বাবে আহা ভক্ত আনন্দেৰে অমৃতময় কৰিম কিন্তু বালক মাতৃ দাসত্ব মোচনৰ পাছত মায়া কৰি হৰি মন্দিৰ নগৰী কৰম লৈ অহা অমৃত হৰণ কৰি পাতালৰ পৰা নহলে সৃষ্টি ধ্বংস হ'ব অতি সোনকালে প্ৰভু প্ৰদান শিক্ষা